আজি কিছুদিন আগতে ইয়াতে টাইমস হস্পিটালতে কবরা বাইটৰ কেস এটা ভেন্টিলেশ্যনত হৈছিলে, চিকিৎসা কৰি ঘৰ হৈছে, ভাল হৈছে, সুস্থ হৈ ঘৰ হৈছে। আজি এটা নতুন সাপ, যিটো সাপ জেৰাডন পিট ভাইপাৰ, আৰু এই ভাইপাৰটো একচুৱেলি আমাৰ নৰ্থ ইষ্টত পোৱা যায়, অসমত খুব কম পোৱা যায়, অৰুণাচল আৰু মেঘালয়ত বেছিকৈ পোৱা যায়। তেখেত এজন টিচাৰ হয় অৰুণাচলত, তেখেতে গছৰ তলেদি যাওঁতে গছৰ মূৰ্তি সাপটোৱে দংশন কৰিছিলে। যোৱাকালি 1 বজাত তেওঁলোকে আহি পেলাই তেজপুৰ টাইমছ হস্পিটেলত পাইছে। তেওঁ অৱস্থাত যদি অলপ সংকটজনক আছিলে, অলপ কষ্ট পাইছিলে, তেনেকৈ তেওঁ চিকিৎসা তাৰপিছত আনি পোৱাত টাইমছ হস্পিটেলৰ ডক্টৰ ভৰদিমীয়া তেওঁলোকৰ চিকিৎসকসকল চেষ্টা কৰিলে, তেওঁ চিকিৎসা প্ৰদান কৰিলে, পূৰ্বতকৈ এতিয়া তেওঁ ভাল হৈছে। আৰু এইকাৰণে মই আইজলৈ এটা অনুৰোধ কৰোঁ, কিছুমান ভাইপাৰ নাম শুনিলে মানে ভয় কৰে। এতিয়া আমাৰ এছাল ভাইপাৰ যদি দংশন কৰিব চিন্তাৰ কাৰণ হয়, তেনেকৈ ধৰক চেয়াৰডন পিট ভাইপাৰ ইমান চিন্তা কৰিবলৈ, গ্ৰীণ পিট ভাইপাৰ নিচিনা তেওঁ প্ৰথমতে কালি উশাহ ল'লেও কষ্ট পাইছে, এতিয়া ভাল পাইছে। আৰু কালচে থোৰা আছে মাছ, জঙ্গল রাস্তা চা রা সময় অভি হসপিটাল আয়া, আচ্ছা হোক, আপনি টেনশন মত লিজিয়ে, হ্যাঁ টেনশন মত লিজিয়ে। আর আমার ডক্টর ভবানী মিয়া আছে, যেহেতু পূর্বর ভর্তি চিকিৎসা করে মানুষ সুস্থ হওয়া সুস্থ করে ঘরে পঠাইছে। ডক্টর ভবানী কোথায় এনেকা ধরনের আমি সর্পদংশন আগতেও চিকিৎসা করেছো, আমি সর্পদংশন হলে ভয় খাব নালাগে, প্রথমে যিকোনো সর্পদংশনতে হসপিটালে আহিব লাগে, আর আমি অবজারভেশন করব লাগে, কিছুমান সাপ বিষাক্ত নহয়, যদি বিষাক্ত সাপ নহয় তেতিয়াহলে আমি তেওঁক অবজাৰ্ভেশ্যন কৰি ইদৰে মানে সহায় কৰি পেলাই তেওঁলোকক শুশ্ৰূষা কৰি পেলাই পঠিয়াব লাগে। আৰু যদি বিষাক্ত হয় সেইটো কাৰণে আমাৰ ইয়াতে সুবিধা আছে, আমাৰ স্নেক ভেনম আছে, আৰু বেছি অসুবিধা হ'লে, উশাহ লোৱাৰ অসুবিধা হ'লে আমি ভেণ্টিলেটৰৰ ব্যৱস্থা কৰোঁ। এনেকৈ ভেণ্টিলেটৰত আগতে এটা পেচেণ্টটো গৈছিলে, তেওঁ থাকি পেলাই তেওঁ ভাল হৈ গৈছে, গতিকে ৰাইজে কোনো সপদংশনত মানে ভয় কৰিব নালাগে। আৰু দেখা যায় যে সৰ্বদংশনত ভয় খায়ে মানুহবিলাকৰ বেছিভাগৰ মৃত্যু হয়। এতিয়া